কবিতাৰ শিৰোনাম মোৰ জীৱনটো আকাশীলতা। কবি তপন দাস। মোৰ জীৱনটো আকাশীলতা, সেয়েহে আজি মোৰ কোনো আদৰো নাই, সংস্কাৰো নাই। জন্ম লভিলো আই গৰ্ভত সন্তান ৰূপে, ছায়া দেখো আজি মোৰ কোনোৱেই নাই। শুনিছো আজি বহু লোকে কয়, মোৰ বোলে আছে সম্ভ্ৰান্ত পৰিয়াল। কতা মোৰ দেখোন তাত কাৰো চা চিনাকিয়েই নাই। পিতৃৰ স্নেহ মই কোনো কালেই নাপালো, মাতৃ মোৰ বুকুৰ ছায়া। এনে বহু দুৰ্যোগৰ সন্ধিক্ষণ মোৰ বুকুৱেদি পাৰ হৈ গ'ল, যাৰ বিৱৰণ আজি অলেখ। কাৰো নাপালো এষাৰি মৰমৰ মাত, মাথো পালো মিছা অপবাদ, অভিযোগৰ অপমান, যাক মই আজি ভাষাৰে বুজাব নোৱাৰো। জীৱনটো যে ইমান দুভগীয়া হ'ব বুলি মই কাহানিও তাক অনুভৱেই কৰিব পৰা নাছিলো। সময়ত বুকুৰ আপোনজনেও এদিন উলটি যে নাচায়, সেই কথা আজি মই মৰ্মে মৰ্মে উপলব্ধি কৰিছোঁ। সেয়েহে আজি মোৰ জীৱনটো আকাশীলতা, মোৰ কোনো আদৰো নাই, সংস্কাৰো নাই।